নমস্কাৰ। কবিতাটো আচলতে ফাগুনৰ কাৰণে নহয়, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ বিৰচিত হেৰ' বিপ্লৱী বিদ্ৰোহীবীৰ বিপ্লৱী কবিতা। হেৰ' বিপ্লৱী বিদ্ৰোহীবীৰ তুল তোৰ অৱনত শিৰ, অতদিন তই আছিলি সুসুপ্ত পৰপতন, নিৰ্যাতিত নিপীড়িত দলিত পতিত। আজি এই নতুন যুগত তই জাগ্ৰত, হেৰ' হেৰ' অগণি যুগৰ ৰঙা ফিৰিঙতি শিখা। উঠ উঠ আনকাৰী ৰুদ্ৰ কপালৰ ৰক্ত চন্দ কলা ৰেখা। তুলি ল সৌ কৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গ। ভাং ভাং দাং দাং কৰাৰ কপাল, শত অভিশাপপূৰ্ণ এই দুখময় দুৰ্গ। এৰা নয়না ভেৰা কৃষক জনক সুতন, গোসানী লখিমী সীতা তোৰ শকতিত সুৰক্ষিতা। তই কৃষ্ণ সুদৰ্শন ধৰি শতৰ সংহাৰী ফুকি ফুকি প্ৰাণ সজন্য, প্ৰলয় ধ্বনিৰে ৰসদি কৰ সৈন্য। শোষকৰ দল কৰ সৈন্য, তই সব্যসাচী নৱ বুইহৰচী। অৰ্জুনৰ বিজয়ী গান্ধী বাহুৰ বলেৰে ল, তুলি ল তই নহবি নিৰ্জন হৈ অগ্ৰসৰ। মধ্যম পাণ্ডৱ সমসংকুচিকৰ আলেও ভংগীত বহি তোৰ প্ৰলয় অংকৰ বান। পুৰণি নৰক্ষেত্ৰ কৰি চুৰমাৰ, বুকুত ধৰাৰ এই অগ্নিগিৰি উগাৰি জ্বলা জ্বলা শতলক্ষ্য পাৱনৰ গল হৈ দাবামে। এই হিমগিৰি শৃংগ গগন চুম্বক উচ্চতা, এই প্ৰশান্তৰ গভীৰতা উৰ্মিময় মহাবিশালতা। ধন্যবাদ। ধন্যবাদ জনাইছোঁ কমৰেড বিষ্ণু ৰাভাৰ এই কবিতাটি আবৃত্তি কৰাৰ বাবে।